আমালোকে হাত চাত পুৰা এৰিলো চব দেখিছে হাৱা গৈছে কি নাই দেখিছোঁ সপোন এটা সঁচা কৰি আঁকি দিম আৰু চক মোৰ অলপ দিনৰ আগত বৰ্তা ঢুকাইছিলে সেইকাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ সেইকাৰণে চুলি তুলি কাটি আছোঁ দেখিছে আৰু এইটো চক আমাৰ চেনেলৰ টি চাৰ্ট দেখিছে লগো চগো লাগিছে গোটেই টিমে টি চাৰ্ট বনাই ল'লোঁ কথাটো হ'ল কি আপোনালোকক বহুত এক্সপেৰিমেণ্টৰ ভিডিঅ' দেখালোঁ আৰু সেয়েহে আজি আপোনালোকক দেখাম ন মেজিক Yes guys, যাদু দেখাম আৰু বেলুনৰ ওপৰত আৰু ভিডিঅ'টো ন বহুত ইণ্টাৰেষ্টিং হ'ব গম পাইছে বহুত ইণ্টাৰেষ্টিং আৰু যদি ভিডিঅ'টো চাই ভাল পায় ন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ লগৰ মাজত পুৰা আপোনালোক ৰেডি নে মেজিক চাবলৈ আৰু চক এইটো বেলুন আৰু টেবুলত টেপটো মাৰি বেলুনটো বান্ধি দিছোঁ আৰু চক মই হাতে টাচ নকৰাকৈ একো ঝোল কৰা নাই টাচ নকৰাকৈ বেলুনটো ফুটাই দিম চাই লওক অ' হ হ দেখিছে জ্বলি থকা মোমবাতি যেন তেন জ্বলিছে আৰু জীৱনটো এনেকুৱাই হৈ আছে साला ये दुख का खत्म नहीं होता बे नेक्स्ट आओ किला দেখিছে দেখিছে ট্ৰিকটো জানিব বিচাৰে তলত কমেণ্ট কৰি জনাব চব It's all about humanity. It's all about humanity. All right guys. দেখিছে এইটো কি হৈছে জানানে ইয়াৰ এটা ভেকুৱাম ক্ৰিয়েট হৈছে গম পাইছে সায়েন্সৰ মতে আৰু ভেকুৱামো কি নহয় সব গিলাস সব কেনেকুৱা নাচু নাচু লাগিছে নে যে ও সায়েন্স কি আছে জানানে ইয়াত ভেকুৱাম ক্ৰিয়েট হৈছে গম পাইছে দ্যাটছ ওয়াই দেখিছে ও হেল্ল' হেলছা দেখিছে আপোনালোকে দেখিছে আৰু এনেকুৱা এটা ভেকুৱাম ক্ৰিয়েট হৈছে ন সব গিলাসটো পুৰা বেলুনতে দাঙি দিলে দেখিছে ওয়াও যদি ভিডিঅ'টো চাই ভাল পালে ন প্লিজ তলত কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে আপোনালোকক গাইজ চাই নম বসক আৰু দেখিছোঁ আমি যদি বেলুনটো এৰি দিওঁ কি হয় এনেকৈ গাইজ আৰু এতিয়া মেজিক চকাত দেখিছে আপোনালোকে হাত চাত পৰা এৰিলোঁ চব দেখিছে হাৱা গৈছে নেকি নাই যোৱা ন চব দেখিছে দেখিছে দেখিলে আৰু একো নাই হাৱা চৱা একো যোৱা নাই চাওক দেখিছে আপোনালোকে It's all about humanity. It's all about humanity. জানানে এইবিলাক কোনো মেজিক নহয় একচুৱেলি গম পাইছে পৰি গৈছোঁ মেজিক নহয় এইবিলাকৰ ন আঁৰত ন এটা চায়েন্স আছে সকলোবিলাক চায়েন্স গম পাইছে আৰু চায়েন্স ন যদি জানিব চেষ্টা কৰা ন বহুত ইণ্টাৰেষ্টিং লাগে গম পাইছে আৰু আজিলৈ ইমানেই বাই বাই আৰু যদি ভিডিঅ'বিলাক চাই ভাল লাগিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নিজৰ ভাই হয় ভাই ছাবস্ক্ৰাইব কৰি দিব আৰু লগৰ মাজত শ্বেয়াৰ কৰিব আজিলৈ ইমানেই বাই বাই জয় আই অসম